Hello everyone, to kaise hai aap log? Aakha kar apne log hokolo bhali aise, aur apne log hokolo ke mood onyata vlog hole, onyata video le sorry, vlog hole. Nope. Video le. Abe jaldi bol, kal subah Panvel nikalna hai. Swagatam janaisu. আপুনি যদি মোৰ চেনেলটোলৈ ফাৰ্ষ্ট টাইম আহিছে দেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি দিছে দেন থেংক ইউ চ' মাছ টু গাইজ আজ চানডে হে আজি হ'ল দেওবাৰ আৰু মই আছোঁ ঘৰতে ব'ৰ হৈ কাৰণ এইকেইদিনা মোৰ অলপ গাও বেয়া আছিলে বাৰু তো সেইকাৰণে আৰু ঘৰতে সোমাই আছোঁ কাৰণ বেছিকৈ ওলাই ফুৰা আৰু গাইজ ঠাণ্ডাও বহুত বেছি তো সেইকাৰণে মই বেছি ওলাই সোমাই মানে ওলাই মানে যোৱা নাই আৰু আৰু মাঘ বিহুৰ এইকেইদিনাই আৰু বেছিকৈ অলপ উৎপাত কৰিলোঁ সেইকাৰণে অলপ গাও বেয়া হৈ গ'ল বেছিকৈ আৰু দেখিছিলে মোৰ বহুত মাত ভাগি গৈছিলে একেবাৰে তো গাইজ ঘৰতে এনেই ব'ৰ হৈ আছোঁ আৰু তাতে আজি হ'ল দেওবাৰ তো সেইকাৰণে ভাবিছোঁ কিবা এটা টেষ্টি বনাই খাম গাইজ আজি বতৰটো ঠাণ্ডা তাতে হ'ল আজি দেওবাৰ তো সেইকাৰণে ভাবিছোঁ আজি চিম্পল ভেজিটেবল পোলাও বনাম আৰু লগত মুৰ্গী মাংস মানে কাৰী টাইপত আৰু চিকেন কাৰী বনাম তো আপোনালোকে চাই থাকক ভিডিঅ'টো গাইজ চিম্পলকৈ ভেজিটেবল পোলাও বনাবলৈ আৰু অতি কম সময়ৰ ভিতৰত বনাবলৈ কি কি বস্তু মই ইউজ কৰিম আপোনালোকক ভালদৰে দেখাই থাকিম তো লেটছ চি গাইজ পোলাও বনোৱাৰ আগত মুৰ্গী মাংসটো আগে বনাই ল'লোঁ গাইজ পোলাও বনাবৰ কাৰণে মই লৈছোঁ জহা চাউল আৰু চাউলটো অলপ টাইম তিয়াই দিছোঁ কাৰণ চাউলটো অলপ কোমল হ'ব লাগিব সেইকাৰণে অলপমান তিয়াই দিছোঁ আৰু এইফালে মই ভেজিটেবল কাটি লৈছোঁ বিন আৰু গাজৰ আৰু এইফালে খিচমিচ লৈছোঁ কাজু লৈছোঁ কাজুটো অকণমান মানে তিয়াই দিছোঁ মানে পানীত যাতে কোমল হয় আৰু এইফালে ডালচেনি ইলাচি মানে এইটো এটা পেকেট পায় বজাৰত পাই যাব ইজিলি বেছি নলয় 10 টকামান ল'ব ডালচেনি ইলাচি লং এইবিলাক মানে চব পাব আৰু যোনটো দৰকাৰ হয় পোলাওৰ কাৰণে এইফালে তেজপাত কেইখিলামান লৈছোঁ আৰু যিমানটো টেষ্টটো চাই পিনে আৰু যিমানটো চেনি দি মানে যোনে যিমানটো চেনি খায় বা নিমখ লাগে সেইটো চাই পিনে ধুনীয়াকৈ মিলাই পিনে এইটো চেনি নিমখ দিব লাগিব আৰু এইফালে ঘিউ আৰু ৰিফাইন লৈছোঁ বাছ ইমানেই বেছি বস্তু নাই লোৱা যোনখিনি ঘৰতে এভেইলেবল থাকে সেইখিনিয়ে লৈছোঁ আৰু তো পোলাও বনাবলৈ কুকাৰটো পাতি দিছোঁ গেছত অলপমান গৰম হ'বলৈ আৰু ইয়াৰ পিছত ফাৰ্ষ্ট ৰিফাইন অইল দি লৈছোঁ আৰু অইলখিনি গৰম হোৱাৰ পিছত ফাৰ্ষ্ট মই যে লৈছোঁ দেখাইছিলোঁ তেজপাত ডালচেনি ইলাচি লং এইখিনি ফাৰ্ষ্ট তেলত দি দিব লাগে তাৰপিছত সৰু সৰুকৈ কাটি লোৱা ভেজিটেবলখিনি অলপ টাইম ফ্ৰাই কৰি ল'ব লাগে তাৰপিছত লগতে কাজু আৰু খিচমিচখিনিও দি দিব লাগে আৰু দি অলপ টাইম ফ্ৰাই কৰিব লাগে যেতিয়ালৈকে অলপ অলপ ৰঙচুৱা নিচিনা হৈ নাযায় তেতিয়ালৈকে অলপমান ফ্ৰাই কৰি ল'ব লাগে আৰু অলপ টাইম ফ্ৰাই কৰি লোৱাৰ পিছত চাউলখিনি দি দিব লাগে চাউলখিনি দিয়াৰ পিছত গোটেইখিনি ভালদৰে মিলাই অলপ টাইম ফ্ৰাই কৰি ল'ব লাগে আৰু ফ্ৰাই কৰাৰ টাইমত এটা কথা মন কৰিব যে গেছটো যাতে একেবাৰে ল'ত ৰাখে আৰু মই এখন হাতেৰে ভিডিঅ' কৰি থকাৰ কাৰণে অলপমান অসুবিধা হ'ল আপোনালোকে ভালদৰে মিলাই গোটেইখিনি অলপ টাইম ফ্ৰাই কৰি ল'ব আৰু তাৰপিছত অলপমান ঘিউ দি দিব লাগে তেতিয়া টেষ্টটো ধুনীয়া হয় আৰু তাৰপিছত পানী দিব লাগে আৰু পানীটো দিওঁতে এটা কথা আমি ধ্যান ৰাখিব লাগিব কাৰণ চাউলটো অলৰেডি 10-15 মিনিটমান কোমল হ'বলৈ তিয়াই থোৱা আছিলে তো সেইকাৰণে আমি পানী বেছি দিব নালাগে পানী জাষ্ট চাউলটো কোনো ৰকমে ডুব যোৱাকৈ আৰু জাষ্ট চাউলটোৰ পৰা 1 ইঞ্চিমান জাষ্ট অলপমান ওপৰলৈকে পানী দিলেই হৈ যাব আৰু তাৰপিছত সোৱাদ অনুসৰি নিমখ আৰু চেনিটো দি দিব লাগে কোনোবাই যদি চেনিটো কমকৈ ভাল পায় তেতিয়াহ'লে কমকৈ দিব বেছিকৈ ভাল পালে বেছিকৈ দিব আৰু তাৰপিছত ভালদৰে মিলাই ল'ব আৰু তাৰপিছত কুকাৰৰ ঢাকনটো মাৰি গেছটো মিডিয়ামত থৈ পিনে এটা চিটি মৰালৈকে ৰাখি দিব আৰু এটা চিটি মৰাৰ পিছত গেছটো অফ কৰি দিব আৰু কুকাৰটো লগালগ নমাই নিদিব গেছৰ পৰা তেনেদৰে থাকিবলৈ দিব
কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত ঢাকনটো খুলিব আৰু এয়া চাওক আমাৰ পোলাও ৰেডি। তো গাইজ এয়া চাওক পোলাও হৈ গ'ল ৰেডি, সেইফালে মুৰ্গী মাংস আৰু এতিয়া খাম আৰু। বহুত টেষ্টি লাগিছে দেখি, একদম মুখৰ পানী ওলাই গৈছে আৰু, এতিয়া ৰখিব নাই আৰু খায়ে দিওঁ আৰু। তো গাইজ এইটোৱেই আছিল চিম্পল ভেজিটেবল পোলাওৰ ৰেচিপি, আৰু ঘৰত কোনোবা আলহী আহিলেও আপোনালোকে অতি কম সময়ৰ ভিতৰতে ধুনীয়াকৈ বনাই খুৱাব পাৰে আৰু বেছি বস্তুৰো প্ৰয়োজন নহয়। তো গাইজ আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈকে ধন্যবাদ, বাই বাই।